শেহতীয়াকৈ নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সবিশেষ জনাম টাইমিটৰ দৰ্শকসকলক। বদৰুদ্দিন আজমলক প্ৰত্যুত্তৰ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাই আছো টাইমিটৰ দৰ্শকসকলক। এইবাৰ প্ৰত্যুত্তৰ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু নাৰী সমাজক লৈ আজমলৰ মন্তব্যই জোকাৰি গৈছিল সমগ্ৰ ৰাজ্য। তাৰ পাছতে কেইবাবাৰো ক্ষমা খুজিছে আজমলে, কিন্তু তাৰ পাছতো এতিয়া এই বিষয়টোৱে প্ৰাসংগিক হৈছে ৰাজ্যৰ ৰাজনীতিত। আজমলৰ কথাত ভুল গৈ আই মাতৃসকলে জন্ম নিদিব অধিক সন্তান, এনেদৰে মন্তব্য প্ৰকাশ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু ভোটৰ লালসাত সাধাৰণ ৰাইজক প্ৰৰোচিত কৰে চতুৰ আজমলে। এনেদৰে প্ৰত্যুত্তৰ দিছে সাংসদ বদৰুদ্দিন আজমলক। আৰু আপোনালোকৰ সন্তানক ডাক্তৰ, ইঞ্জিনিয়াৰ, শিক্ষক বনাওক। আৰু ইমাম মৌলানা বনোৱাৰ কাম আপোনালোকে নকৰিব। আপোনালোকে আপোনালোকৰ নিজৰ সন্তানক ডাক্তৰ বনাওক, ইঞ্জিনিয়াৰ বনাওক, শিক্ষক বনাওক, কিন্তু ইমাম আৰু মৌলানা নবনাব, এনেদৰে প্ৰত্যুত্তৰ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু বদৰুদ্দিনে যদি খৰচ বহন কৰে তেন্তে জন্ম দিয়ক দহটাতকৈ অধিক সন্তান। আৰু দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ ৰাজনীতিত বদৰুদ্দিন আজমলে কৰা সাম্প্ৰদায়িক মন্তব্যৰ পাছতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল সৰ্বত্ৰে। তাৰ পাছতে মুখ্যমন্ত্ৰীগৰাকীয়ে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। চৰ অঞ্চলত অধিক সন্তান জন্ম দিয়া মাতৃৰ মুখলৈ চালে দুখ লাগে, এনেদৰে নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। বঙাইগাঁৱৰ মঞ্চৰ পৰা আজমলক প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। আৰু অধিক সন্তান জন্ম নিদিবলৈ আই মাতৃসকলক আহ্বান জনাইছে। যদিহে আজমলে চোৱা চিতা কৰে, আজমলে খৰচ বহন কৰে তেন্তে দহটাতকৈ অধিক সন্তান জন্ম দিবলৈ আহ্বান জনাইছে। বদৰুদ্দিন আজমলক প্ৰত্যুত্তৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আপোনালোকৰ সন্তানক আপোনালোকে ডাক্তৰ, ইঞ্জিনিয়াৰ, শিক্ষক বনাওক, কিন্তু ইমাম অথবা মৌলানা নবনাব। আৰু যিহেতু নাৰী সমাজক লৈ আজমলৰ মন্তব্য জোকাৰি গৈছিল সমগ্ৰ ৰাজ্য, তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল ৰাজ্যৰ ৰাজনীতিত সৰ্বত্ৰে চৰ্চা হৈছিল, সকলোৱে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল। শেহতীয়াকৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। এই মুহূৰ্তত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিক্ৰিয়া আছে, প্ৰত্যুত্তৰ আছে, সেই প্ৰত্যুত্তৰ আগবঢ়াইছো। যোৱাকালি আমাৰ বদৰুদ্দিন আজমলে কৈছে যে যিমান পাৰে বাচ্চা জন্ম দি থাকিব লাগে। মই কৈছো বাচ্চা জন্ম দি থাকিব লাগে, কিন্তু বাচ্চা ডাঙৰ কৰাৰ খৰচ আজমলে দিব লাগিব। যদি আজমলে বাচ্চা জন্ম দি থকাৰ খৰচ নিদিয়ে তেতিয়াহ'লে আজমলে আমাৰ আই মাতৃক বাচ্চা জন্ম দিয়াৰ কৰাৰ কোনো অধিকাৰ নাই। যদি আজমলে খৰচা দিয়ে তেতিয়াহ'লেতো মই সবকে ক'ম দহটা দহটা বাৰটা বাৰটা বাচ্চা জন্ম দিয়ক। বাচ্চা জন্ম হ'ব, স্কুলত যাব নোৱাৰিব, পঢ়িব নোৱাৰিব, মাৰ চেহেৰাটো এনেকুৱা হ'ব, বাচ্চাৰ চেহেৰাটো এনেকুৱা হ'ব, সেইখন কি অসমৰ প্ৰতিচ্ছবি হ'ব পাৰে নেকি? সেইকাৰণে মই আমাৰ মুছলমান সমাজৰ মহিলাসকলকো অনুৰোধ কৰিম, আপোনালোকে বাচ্চা ইমান জন্ম দিব যাতে ডাক্তৰ কৰিব পাৰে, ইঞ্জিনিয়াৰ কৰিব পাৰে। এই জোনাব ইমাম কৰা বাচ্চা জন্ম নিদিব, সেইবিলাক কৰিব গৈ পেলাই আমাৰ সমাজখন নষ্ট হ'ব, আমাৰ সমাজখন ধ্বংস হ'ব। সেইবাবে মই আপোনালোকে যোৱা মই তিনিদিনৰ পৰা দেখি আছো আজমলে কৈ আছে যে বাচ্চা জন্ম দিব লাগে, হিন্দুৱে দেৰিকৈ জন্ম দিয়ে, মুছলমানে জন্ম দিয়ে। আৰে হিন্দুৱে দেৰিকৈ জন্ম দিয়ে কাৰণে হিন্দুৰ ঘৰত ডাক্তৰ হৈছে, ইঞ্জিনিয়াৰ হৈছে, আৰু মুছলমানে বাৰে বাৰে বাচ্চা জন্ম দি আছে কাৰণে আজি আমাৰ চৰত গ'লে এটা বাচ্চা মাক চাব নোৱাৰি, দেখিলে মনটো দুখ লাগি যায়, ৰাতি গৈ শুব নোৱাৰি, ৰাতি গৈ খাব নোৱাৰি, মনটো বেয়া হৈ যায়। লিডাৰবিলাকে ভোটৰ ধান্দাত মানুহক বাচ্চা জন্ম দিব কয়। মই কৈছোঁ আপোনালোকৰ মোক ভোট নালাগে, কিন্তু আপোনালোকে বাচ্চাক ডাক্তৰ, ইঞ্জিনিয়াৰ কৰক, টিচাৰ কৰক, ভাল উদ্যোগপতি কৰক, যাতে আমাৰ মুছলমান সমাজৰ মানুহখিনিও এই আজমলৰ দৰে মানুহৰ পৰা মুক্ত হ'ব পাৰে আৰু শিক্ষা সংস্কৃতিৰ পোহৰেৰে নতুন যুগলৈ যাব পাৰে। এই কথা মই আজি আপোনালোকক অনুৰোধ কৰিছোঁ, এইকাৰণে কৰিছোঁ, বঙাইগাঁৱত মেডিকেল কলেজ হ'ব, এশটা ছিট হ'ব, আমাৰ ল'ৰা ছোৱালীটো ডাক্তৰ হ'ব লাগিব, বেলেগৰ পৰা ইয়াত আহি পঢ়িলেতো আমাৰ গোটেই আন্দোলনটো আধা হৈ যাব। যদি বঙাইগাঁৱৰ ল'ৰা ছোৱালীয়ে বঙাইগাঁও মেডিকেলত পঢ়িব নোৱাৰে,
আমি কলেজ পাতি কি লাভ হব? আৰু মানুহেতো এনেই এডমিশ্যন নিদিয়ে, পৰীক্ষাত পঢ়ি কম্পিটিশ্যন কৰিহে ছিট পাব লাগিব। সেইকাৰণে আপোনালোকক মই অনুৰোধ কৰিম যে এইবিলাক মানুহৰ কথা নুশুনিব, যাক ভোট লাগে তাৰ কথা নুশুনিব। মইতো কৈছো মোক ভোট নালাগে, খালি আপোনালোকে ভাল কৰি ল'ৰা ছোৱালীক ডাক্তৰ বনাওক, ইঞ্জিনিয়াৰ বনাওক, প্ৰফেচাৰ বনাওক। এইখিনি কথাটো আমি একো বেয়া কোৱা নাই। সেইকাৰণে মই মুছলমান আই মাতৃসকলকো কৈছো যে আজমলৰ কথা নুশুনিব, দুটাতকৈ বেছি বাচ্চা জন্ম নিদিব। কাৰণ আমাৰ বাচ্চাসকল যেতিয়া জন্ম হ'ব, আমি বিচাৰোঁ তেওঁলোক যাতে খেলুৱৈ হয়, নয়নমণি শইকীয়া হয়, হিমা দাস হয়, তেওঁলোক যাতে লভলীনা বৰগোহাঁই হয়, আমাৰ বাচ্চাবিলাক যাতে ডক্টৰ হয়, ইঞ্জিনিয়াৰ হয়। এই ধৰণে আমি এখন নতুন অসম আমি নিৰ্মাণ কৰিব খুজিছোঁ। আই মাতৃসকলক মই অনুৰোধ কৰিছোঁ, এতিয়া আমাৰ লগত অৰুণোদয় আছে, আমাৰ লগত ছেল্ফ হেল্প গ্ৰুপ আছে, আমাৰ লগত বিভিন্ন ধৰণৰ চৰকাৰী সুবিধা আছে। কেনেকৈ পৰিয়ালটোক সমৃদ্ধ কৰিব পাৰোঁ? স্বামীয়ে যি উপাৰ্জন কৰিব, মহিলাসকলেও কেনেকৈ উপাৰ্জন কৰি যে যোৱা